নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ পঞ্চদশ অধ্যায়ৰ অনুশীলনী 15.1 ৰ ইয়াতে মই কুৱেশ্যন নম্বৰ 15 16 17 18 19 মানে গোটেই কিতাপ 15 ৰ পৰা 19 লৈকে মই অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰোঁ তোমালোকে এই ভিডিওটো চোৱাৰ পিছত আৰু বেলেগ ভিডিও চাই থাকিব নালাগে গতিকে এতিয়া আমি 15 নম্বৰৰ পৰা আৰম্ভ কৰো ঠিক আছে 15 নম্বৰত আমাক কৈছে যে ৰহিতনৰ 5টা কাৰ্ড মানে ৰহিতনৰ 5টা কাৰ্ড দ গোলাম ৰাণী ৰজা আৰু টেক্কা এনেকুৱাকৈ থাকে নহয় তলমুৱা কৰি ভালদৰে মিহলোৱা হল এটা কাৰ্ড যাদৃচ্ছিকভাৱে টনা হল কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা কিমান আৰু 2 নম্বৰটোত কৈছে যদি ৰাণী টনা হয় আৰু একাষৰীয়াকৈ ৰখা হয় দ্বিতীয় কাৰ্ডটো টানিলে এটা টেক্কা আৰু এজনী ৰাণী পোৱাৰ সম্ভাৱিতা কি ঠিক আছে এটো কৰিম আমি গতিকে 15 নম্বৰটোত আমাক কি কৈছে যে ৰহিতনৰ 5টা কাৰ্ড ঠিক আছে ৰহিতনৰ 5টা কাৰ্ড কি আমাৰ দ গোলাম ৰাণী ৰজা আৰু টেক্কা ৰাণী ৰজা আৰু টেক্কা গিটা আছে ঠিক আছে গতি 1 নম্বৰটোত কৈছে যে আমাক কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা কিমান হৈছে কৈছে যে কাৰ্ডটো ৰাণী হোৱাৰ সম্ভাৱিতা P1 দিলো মই আমাৰ মুঠ ফলাফল কেইটা আছিল মানে এটা দুটা তিনটা চাৰটা পাঁচটা ন পাঁচটা আছিল মানে মুঠ প্ৰচেষ্টা 5টা আছিল গতিকে আমাৰ ৰাণী কিমানটা আছে এটা গতিকে 1 হ'ব ওপৰত 1/5 এইটোৱে বুজি পাইছা না তাৰপিছত 2 নম্বৰটোত কৈছে যে যদি ৰাণীটো উঠাই দিয়া হয় যদি ৰাণীটো উঠাই দিয়া হয় ৰাণী উঠাই দিলে কি হ'ব যদি ৰাণীটো উঠাই দিয়া হয় তেন্তে মুঠ কাৰ্ড মানে মুঠ কাৰ্ড কিমানখন থাকিব তেন্তে মুঠ কাৰ্ড থাকিব 4টা কি থাকিব তেন্তে মুঠ কাৰ্ড থাকিব 4টা সেই 4টা কাৰ্ড কি থাকিব দ গোলাম ৰজা আৰু টেক্কা ঠিক আছে 4টা আমাৰ কি থাকিব দ গোলাম ৰজা আৰু টেক্কা এই 4টা থাকিব ৰাণীটোক যদি আমাৰ উঠাই দিয়া হয় এতেকে গতিকে আমাৰ 2ৰ কটোত কৈছে যে 2ৰ কটোত আমাক কৈছে যে এটা টেক্কা কিমান হ'ব কটোত মানে এটা টেক্কা কিমান হ'ব মানে মুঠ ফলাফল কেইটা আমাৰ 4টা টেক্কা এটা থাকে গতিকে 1 হ'ব তাৰপিছত কটোত কৈছে যে আমাক কি এজনী ৰাণী পোৱাৰ সম্ভাৱিতা P2 মুঠ প্ৰাপ্ত সংখ্যা কিমানটা মুঠ প্ৰচেষ্টা মানে মুঠ ফলাফল 4টা আছে আৰু আমি পাইছো কেইটা ৰাণীটো উঠাই দিয়াই হৈছে ৰাণী নাই 0 গতি ইকুৱেলটো কিমান হ'ব আমাৰ 0 এইটোৱে বুজি পাইছা তাৰ পিছত এবাৰ আমি কৰিম 16 নম্বৰত আমাক কৈছে যে 12টা বেয়া কলম মানে বেয়া কলম কিমানটা আছে 12টা আছে 12টা বেয়া কলম দুৰ্ভাগ্যবশত 132টা ভাল কলমৰ লগত মিহলি হ'ল মাত্ৰ চকুৰে চাই এটা কলম ভাল নে বেয়া কোৱাটো সম্ভৱ নহয় গোটৰ পৰা এটা কলম তুলি লোৱা হ'ল কলমটো ভাল হোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰা ঠিক আছে ঠিক এবাৰ আমি কৰিম 16 নম্বৰটো ঠিক আছে 16 নম্বৰ সলিউশন মানে আমাৰ ভাল কলম কিমানটা আছিল ভাল কলম আছিল তোমাৰ 132টা ঠিক আছে ভাল কলম আছিল 132টা আৰু বেয়া কলম কিমানটা বেয়া কলম 12টা মানে নাই ভাল কলম 132টা আৰু বেয়া কলম 12টা গতিকে মই যদি যোগ কৰো কিমানটা হল 144টা মানে মুঠ কলম কিমান হল আমাৰ 144টা হল আমাক ভাল কলম পোৱাৰ সম্ভাৱিতা কিমান হৈছে ভাল কলম হোৱাৰ সম্ভাৱিতা ভাল কলম হোৱাৰ সম্ভাৱিতা না আমাক হেতু হৈছে
গতিকে এতিয়া ভাল কলম হোৱাৰ সম্ভাৱিতা কিমান হ'ব মুঠ ফলাফল আছিল আমাৰ 144 আছিল নে আছিল মানে ভাল হোৱাৰ মুঠ কলম আছিল আমাৰ 144টা আৰু ওপৰত আছিল আমাৰ কিমান মানে মুঠ 144টা আৰু আমাৰ ভাল কলম আছিল 132টা গতিকে ইয়াতক যদি মই কাটাকাটি কৰোঁ কি এদি যাব আমাৰ 2 7 গুণ 14 2 2 গুণ 4 2 6 গুণ 12 13 আকৌ 2 6 গুণ 12 ঠিক আছে আকৌ 2 এৰি যাব 2 3 গুণ 6 7 12 হ'ল আকৌ 2 6 গুণ 12 আকৌ 2 3 গুণ 6 2 3 গুণ 6 ঠিক আছে আকৌ আমাৰ কি এৰি যাব 3 ৰে যাব 3 1 গুণ 3 3 2 গুণ 6 আকৌ 3 ৰে যাব 3 11 গুণ 33 ঠিক আছে ঠিক ওপৰত থাকিল আমাৰ 11 তলত থাকিল 12 গতিকে এইটো এনসার বুজি পাইছা তোমালোক ইয়াৰ পিছত আমি কৰিম 17 নাম্বাৰ 17 নাম্বাৰটো আমাক কি কৈছে এক নম্বৰটো কৈছে যে 20টা বাল্বৰ টপলা তাৰ মানে 7টা বাল্ব বেয়া মানে 20টা বাল্ব আছে এটা টপলাত তাৰে 7টা বুলি বাল্ব বেয়া টপলাটোৰ পৰা এটা বাল্ব যাদৃচ্ছিকভাৱে লোৱা হ'ল বাল্বটো বেয়া হোৱাৰ সম্ভাৱিতা কিমান এক নম্বৰটোত হেতু হৈছে দুই নম্বৰটোত কৈছে যে ধৰা হ'ল একত টনা বাল্বটো বেয়া নহয় আৰু ইয়াক পুনৰ স্থাপন কৰা নহল এটা বাকিখিনিৰ পৰা এটা বাল্ব টনা হ'ল এই বাল্বটো বেয়া নোহোৱাৰ সম্ভাৱিতা কি ঠিক আছে হেতু কৰিব দিছে আমাক গতিকে আমি 17 নম্বৰ সলিউশন কৰিম যে 17 নম্বৰ সলিউশন কৰিম যে আমি কি মুঠ বাল্ব ন এনেকৈ লিখিম মুঠ বাল্ব আছিল কিমানটা 20টা আছিল ঠিক আছে তাৰে আমাৰ বেয়া বাল্ব কিমান মুঠ গোটা মিলি কেনে মানে 20টা তাৰে বেয়া কেইটা বেয়া তাৰে বেয়া কেইটা বেয়া 7টা বেয়া যদি 7টা হয় ভাল কেইটা হ'ব 20ৰ পৰা 4 গলে 16 ভাল বাল্ব কিমান হ'ব ভাল বাল্ব কিমান হ'ব ভাল বাল্ব আমাৰ 16টা হ'ব নে নহব তাৰ পিছত এক নম্বৰটোত কৈছে যে বেয়া হোৱাৰ সম্ভাৱিতা মই কৈছে যে কি বেয়া হোৱাৰ সম্ভাৱিতা না বেয়া হোৱাৰ সম্ভাৱিতা P1 = আমাৰ মুঠ বাল্ব আছিল 16টা নহয় আমাৰ মুঠ বাল্ব আছিল কিমানটা 20টা আছিল হয়নে মুঠ বাল্ব 20টা আছিল তাৰে বেয়া কিমানটা আছিল বেয়া আছিল তোমাৰ 4টা গতিকে 4 1 গুণ 4 4 5 গুণ 4 গুণ 4 4 5 গুণ 20 মানে 1/5 বেয়া হোৱাৰ সম্ভাৱিতা কিমান 1/5 আৰু দুই নম্বৰটো কথা কৈছে যে মই এটা বাল্ব উলিয়াই আনাৰ লগে লগে তাতে কেইটা বাল্ব থাকিল 19টা মানে মই এটা যে উলিয়াই আনলো সেই এটাটো উলিয়াই আনাৰ পিছত হয়নে সেই মানে কি বুলি কয় আমি হেতু কিমান পালো 1/5 পালো ঠিক আছে তাৰপিছত মই তাৰ পৰাই বাল্ব এটা উঠাই আনাৰ পিছত বাল্ব এটা মই উঠাই আনাৰ পিছত যদি মই সেই বাল্বটো যদি মই তাতে যদি আকৌ যোগ নকৰো কিমানটা বাল্ব থাকব 19টা বাল্ব নাথাকিব তাতে আমি এখানি লিখি লম যদি বাল্বটো পুনৰ স্থাপন কৰা নহয় তেন্তে তাত মুঠ বাল্ব থাকিব 19টা বুজি পাইছে যদি বাল্বটো যদি আমি তাতে মানে পুনৰ স্থাপন নকৰো তেন্তে মুঠ বাল্ব কেইটা থাকিব 19টা থাকিব এতেকে বেয়া নোহোৱাৰ সম্ভাৱিতা বাল্ব বেয়া নোহোৱাৰ সম্ভাৱিতা কিমান হ'ব মানে মুঠ বাল্ব মানে 19টা ঠিক আছে মুঠ বাল্ব কিমানটা 19টা গতিকে তাতে মুঠ বাল্ব কিমানটা হৈ গেল মানে বেয়া মুঠ বাল্বটো 19টা থাকিলে আৰু আমাৰ মানে এনে মানে বেয়া নোহোৱাৰ বুলি খুচি নহয় গতিকে এনে কিমানটা আছিল 16টা কিন্তু যে এটা উঠা আনিছো গতিকে আমাৰ কিমান হ'ব 15 হ'ব ঠিক আছে এটা যে পুনৰ স্থাপন নকৰিলো গতিকে এইটোৱে বুজি পাইছে তোমালোক ইয়াৰ পিছত আমি এবাৰ আলোচনা কৰিম 18 নম্বৰটোত কি কৈছে চাও এটা বাকচত 1 ৰ পৰা 90 নম্বৰ দি থোৱা আছে এটা বাকচত বুলে 1 2 3 4 ডট এনেকে 90 লৈকে নম্বৰ দিয়া আছে মানে 90 খন ডিস্ক মানে থাল আছে যদি এখন থাল যাদৃচ্ছিকভাৱে বাকচৰ পৰা টনা হয় তেন্তে ইয়াত এটা দুটা অংকৰ সংখ্যা এটা পূৰ্ণবৰ্গ সংখ্যা আৰু 5 ৰে হৰণ যোৱা সংখ্যা লিখি থোৱাৰ সম্ভাৱিতা কিমান হ'ব এটো কৰিব দিছে ঠিক আছে গতিকে আমি কৰিম যে 18 নম্বৰ সলিউশন আমি ফার্স্ট জানবা লাগব যে মুঠ থাল কেইখন আছে মুঠ থাল কিমান আছে মুঠ থাল আছে আমাৰ 90 খন ঠিক আছে মুঠ থাল কিমান আছে আমাৰ 90 খন তাৰ পিছত দুটা অংকৰ থাল কিমান আছে
দুটা অংকৰ ঠাল কিমান হ'ব দুটা অংকৰ মানে সংখ্যাৰ ঠাল কিমান হ'ব আমাৰ 90 হান আছে 90 হান থাকিলে আমাৰ 1 2 3 4 5 6 7 8 9 9ক লাগি নহয় তাত বাইৰে 10 ৰ পৰা 90 ক লগি কিমান হ'ব 81 হান হ'ব দুটা অংকৰ সংখ্যা 10 11 12 13 এনেকে 90 ক লগি 81 মানে 81 হান ঠালত থাকা দুটা অংকৰ সংখ্যা লিখা আছে ঠিক আছে তাৰ পিছত এতেকে আমাৰ সম্ভাৱিতা কিমান হ'ব গতিকে আমাক এক নম্বৰটোত কৈছি যে মানে দুটা অংকৰ ঠালৰ সংখ্যাৰ সম্ভাৱিতা এটা কিমান হ'ব আমাৰ আমি তে লিখবা লাগব যে মুঠ ঠাল আছিল আমাৰ 90 হান কিন্তু দুটা অংকৰ ঠাল আছে 81 হান মানে এটো হৈছে আমাৰ মুঠ প্ৰচেষ্টা আৰু ওপৰত হৈছে আমাৰ মুঠ প্ৰাপ্ত সংখ্যা গতিকে ইয়াতক যদি আমি এটা কাটাকাটি কৰো 3 ৰে যাব 3 2 গুণ 6 7 8 3 7 গুণ 21 আৰু তে 3 3 গুণ 9 0 আৰু 3 ৰে যাব কিমান 3 10 গুণ 30 আৰু তে যাব 3 9 গুণ 27 গতিকে আমাৰ কিমান হল 9/10 ঠিক আছে 9/10 এটো হ'ব তাৰছত 2 নম্বৰটো দিলা যে আমাক কি পূৰ্ণবৰ্গ সংখ্যা পোৱা 2 নম্বৰটোত কি দিছে পূৰ্ণবৰ্গ সংখ্যা পোৱাৰ ফল কৈছে যে কি পূৰ্ণবৰ্গ সংখ্যা পোৱাৰ ফল মানে পূৰ্ণবৰ্গ সংখ্যা আমি কিমানৰ পৰা পাও পূৰ্ণবৰ্গ সংখ্যা আমি কিমানৰ পৰা পাও গতে আমি পূৰ্ণবৰ্গ সংখ্যা কিমানটা পাও জানানে 9টা পাও কাৰণ 1 মানে 4 9 25 36 49 64 81 এনেকে আমি 9টা পাও ঠিক আছে তাছ এতেকে ইয়াৰ সম্ভাৱিতা কিমান হ'ব P2 দিলু মই মুঠ সংখ্যা আছে আমাৰ কিমানটা 90টা আছিল 90টাৰ ভিতৰত পাছো আমি কেইটা 9টা মানে গতে 9 গুণ 9 9 2 গুণ 90 গতিকে 1/10 ঠিক আছে এটো এটা ওকে তাছ আৰু আমাক 3 নম্বৰটোত কৈছি যে মানে 5 ৰে হৰণ যোৱা সংখ্যা আমি লিখছো যে কি 5 ৰে হৰণ যোৱা সংখ্যাৰ ফল 5 ৰে হৰণ যোৱা সংখ্যাৰ ফল 5 ৰে হৰণ যোৱা সংখ্যা আমি কিমানটা পাও জানা না 18টা পাও ঠিক আছে 5 ৰে হৰণ যোৱা সংখ্যা কিমানটা পাও আমি 18টা পাও তেকে PE3 = 90 আৰু ওপৰত কিমান হ'ব আমাৰ 18 হ'ব না নব 18 হ'ব গতিকে 18 গুণ 18 18 5 গুণ 90 মানে কিমান হ'ব আমাৰ 1/5 এইটো এনসার বুজি পাইছা তোমালোক ইয়াৰ পিছত চাম আমি 19 নম্বৰটো আমাক কিমান দিয়া আছে কি কোৱা আছে কৈছে যে এজন শিশুৰ এটা লুডু গুটি আছে যাৰ 6খন পিঠিৰ তলত দেখুৱাৰ দৰে আখৰ ওলাই মানে লুডু গুটিৰ কি A B C D E A এনেকে ওলাই ঠিক আছে লুডু গুটিৰ 6খন পিঠি 6টা ফলাফল ওলাই আৰু কৈছে গুটিটো এবাৰ মাৰি পঠিওৱা হল গতিকে A2 ওলোৱাৰ সম্ভাৱিতা কি আৰু D ওলোৱাৰ সম্ভাৱিতা কি ঠিক আছে আমি এইটো কৰিম এবাৰ গতিকে আমি 19 নম্বৰটো এতিয়া সলিউশন কৰো আমি লিখিম যে এটা লুডু গুটিৰ মুঠ ফলাফল এটা লুডু গুটিৰ মুঠ ফলাফল ঠিক আছে মুঠ ফলাফল কেইটা আমি এটা লুডু গুটিৰ মুঠ ফলাফল কিমানটা পাও 6টা পাও সেই ফলাফল কেইটা A B C D E A একটা ফলাফল পাও আমি না তো এক নম্বৰটোত কৈছি যে A হোৱাৰ সম্ভাৱিতাৰ কথা আছে A হোৱাৰ সম্ভাৱিতা মুঠ ফলাফল কেইটা 6টা A কিমানটা আছে দুটা আছে গতিকে 2 গুণ 2 2 3 গুণ 6 এটো না 1/3 তাৰপিছত 2 নম্বৰটোত কৈছে যে আমাৰ মানে D হোৱাৰ সম্ভাৱিতা কিমান ঠিক আছে D হোৱাৰ সম্ভাৱিতা ঠিক আছে মানে আমাৰ মুঠ ফলাফল কেইটা আছিল 6টা D কেইটা আছে এটাই আছে 1/6 গতিকে এইটোৱে বুজি পাইছা তোমালোক গতিকে ভিডিওটো আজিলৈকে ইমানখিনি আছিল আশা তোমালোকে বুজি পাইছা আৰু যদি বুজি পাইছা তেনে হলে ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ